সকলোকে স্বাগতম জনাইছোঁ। মিনিষ্ট্ৰী অফ ৰেলৱে ৰিক্ৰুটমেণ্টৰ যিখিনি কনষ্টেবল পোষ্ট আছিল 4,208টা পোষ্ট আপোনালোকে গমে পাইছে আৰু এইখিনি ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চৰ বাবে ৰিক্ৰুটমেণ্ট কৰিছে আৰু এইখিনিৰ বাবে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব দিছে ৰেলৱে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা জোন ৱাইজ। আৰু পষ্টটোৰ নেম হ'ল কনষ্টেবল এক্সিকিউটিভ আৰু এইটো অৰ্গেনাইজেশ্যন আছিল আপোনালোকৰ ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ RPF এণ্ড ৰেলৱে প্ৰটেকশ্যন স্পেচিয়েল ফ'ৰ্চৰ বাবে। টোটেল পোষ্ট আছে 4,208টা পোষ্ট আৰু মেলসকলৰ বাবে 3,577টা পোষ্ট আৰু ফেমিলিৰ বাবে 631টা পোষ্ট আছে। আৰু এজ লিমিটটো আছে কেণ্ডিডেটসকলৰ মাজ বিটুইন 18 to 28 হ'ব লাগিব আৰু দ্য কেটেগৰী ৱাইজ এজ ৰিলেক্সন ইজ দ্য মেইনটেইনড বিল'। SC STৰ বাবে 5 বছৰ, OBC নন ক্ৰাইম লৱাৰৰ বাবে 3 বছৰ। ফৰ মোৰ ডিটেইলছ PO চেক কৰিব দিছে আৰু মেডিকেল ফিটনেছ যিখিনি কেণ্ডিডেটসকল মাষ্ট এনজিঅ' ডেট দ্য ফুলফিল দ্য প্ৰিছক্ৰাইবড মেডিকেল ষ্টেণ্ডাৰ্ড ফৰ দ্য পোষ্ট আৰু এডুকেশ্যন কোৱালিফিকেশ্যনখিনি বিচাৰিছে যে কেণ্ডিডেট মাষ্ট হেভ 10th পাছ অৰ ইকুইভেলেণ্ট ফ্ৰম ৰিকগনাইজ বৰ্ডৰ পৰা হ'ব লাগিব। আৰু ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 15th April 2024 আৰু লাষ্ট ডেট অফ submission of online application 14 May আৰু date of modification window for correction in application from 15th to 24th May 2024 খিনি বস্তু দিয়া আছে। আৰু ইয়াৰ বাবে আপোনালোকৰ দিয়া আছে সুন্দৰকৈ যে the recruitment process of constable post under railway protection force shall comprised of the following stage। কি ষ্টেজত হ'ব এক্সামকেইটা কৈছে যে কম্পিউটাৰ বেছড টেষ্ট এটা হ'ব আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট এটা হ'ব, ফিজিকেল মেচিউৰমেণ্ট টেষ্ট এটা হ'ব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। এইখিনি বস্তু ৰেলৱে যিটো প্ৰটেকশ্যন ফ'ৰ্চ আছে কনষ্টেবল এক্সিকিউটিভ পষ্টৰ বাবে এইখিনি বস্তু লাগিব। আৰু আপোনালোকে যিসকল ইচ্ছুক তেখেতসকলে অনলাইন এপ্লিকেশ্যনটো কৰিব বাবে ধন্যবাদ।